নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ফাইনেন্স ৰিলেটেড অৰ্থাৎ পইচা বা টকা পইচা ৰিলেটেড প্ৰব্লেম প্ৰথম কথা আজিৰ এই ভিডিঅ'টোত আমি প্ৰব্লেম কিছুমান ল'ম তাৰে কিছুমান পচিবল ৰিজন যে এইটো হ'বই লাগিব বুলি কথা নাই বেলেগ ৰিজনো হ'ব পাৰে তথাপি পচিবল ৰিজন আৰু ৰিমেডি কি হ'ব ৰিমেডি মানে কি সমাধান কিছুমান ৰিমেডিয়েল মিজাৰ্ছ বা প্ৰতিকাৰ বুলি ক'ব পাৰে আপোনালোকে আগতেও আপোনালোকে নিশ্চয় ভিডিঅ'বিলাক চাইছে আশা কৰিছোঁ আপোনালোক উপকৃত হৈ আছে এই ভিডিঅ'টোত কিছুমান টপিক মই বুজাম বাৰু আপোনালোকে এবাৰত বুজিব নোৱাৰিবও পাৰে কাৰণ টপিকটোৱে হৈছে কমপ্লেক্স টপিক আমি কি কি জানিম বাৰু মই প্ৰব্লেমবিলাকৰ কথাই প্ৰথমতে কৈ দিছোঁ আমি যে ফাইন্যান্সিয়াল স্টেবিলিটি থাকে যে টাকা পয়সা যেটা এক প্রকারের স্থবিরভাবে যেটা ধর গতানুগতিকভাবে আহি থাকবে লাগে সেই প্রবলেম প্রবলেমটি যে ধর টাকা পয়সা যে নাহে এই প্রবলেমটা আজরে এই ভিডিওটি জানিম দ্বিতীয়তে জানিম আপনাদের যদি কিন্তু সাপোজ ধার থৈছে বা লোন লো লোন পরিশোধ কৰিবলৈ যাওতে আপনাদের প্রবলেম হয়ে আছে তাৰ কাৰণে কোনটো সম্ভাৱ্য ডাইৰেকশ্যনত মানে বাস্তু অনুসৰি কোনটো ডাইৰেকশ্যনত কি হৈ আছে সেই প্ৰব্লেমটোৰ কথা জানিম তৃতীয়তে জানিম আমি আপোনালোকে ধৰি লওক বহুত কষ্ট কৰি আছে কিন্তু তাৰপিছতো আপোনালোকে যিমানখিনি দৰমহা পাব লাগে সিমানখিনি দৰমহা পোৱা নাই যদিও আপোনালোকে বহুত কষ্ট কৰি আছে হাড় ভগা কষ্ট কৰি আছে তাৰপিছতো দৰমহা পোৱা নাই সেইটো হৈছে থাৰ্ড প্ৰব্লেম আমি আলোচনা কৰিম ফ'ৰ্থ প্ৰব্লেমটো হৈছে আপুনি ধৰি লওক পইচা বহুত উপাৰ্জন কৰিবলৈ মনৰ পৰা ইচ্ছা আছে কাম কৰিবলৈও ৰেডি আছে কিন্তু আপোনালোকে অপৰচুনিটি বা সুযোগ সুবিধা পোৱা নাই বা আপোনালোকে সময় এনে কটাই থাকিবলগীয়া হৈছে কিন্তু আপোনাৰ ইনকাম কৰিবলৈ যথেষ্ট ইচ্ছা আছে বহুত ষ্ট্ৰং আৰ্টছ আছে পাঁচ নম্বৰতে আমি জানিম আপোনালোকৰ ফাইনেন্সিয়েল লছ ফাইনেন্সিয়েল লছ মানে কেনেকুৱা হয় চাপ'জ আপুনি ক'ৰবাত চাপ'জ শ্বেয়াৰ মাৰ্কেটতে কাম কৰি আছে বা আপোনালোকে কেনেকুৱা ধৰি লওক জেগাত ইনভেষ্টমেণ্ট কৰি আছে চাপ'জ আপোনালোকৰ এখন ব্ৰইলাৰ মুৰ্গীৰে দোকান আছে তাৰপিছত আপুনি বস্তুখিনি আনি চব ৰেডি এভৰিথিং আছে কিন্তু আপোনালোকৰ চাপ'জ বিক্ৰী হোৱা নাই বা তাৰ কাৰণে চাপ'জ আপোনালোকে খুব কম দামত বেছি দিব লগা হৈছে বা বস্তুবিলাক আপোনালোকৰ চেল হোৱা নাই এই ধৰণৰ প্ৰব্লেম কেনেকুৱাকৈ আপোনালোকে টেকল কৰিব পাৰিব এইখিনি আছিলে প্ৰব্লেম এই যে প্ৰব্লেমটোৰ কথা কৈছিলো ইয়াৰে সাম্ভাব্য এটা এটাকে জানিম আৰু ইয়াৰে পচিবল যিবিলাক প্ৰতিকাৰ আছে ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে দেই বিছ পঁচিছ মিনিট দীঘল হৈ যাব পাৰে কাৰণ বহুকেইটা টপিক টকা পইচা ৰিলেটেড আলোচনা কৰিম আজিৰ পিছত আৰু এটা ভিডিঅ' বনাম সেইটো এডুকেশ্যনৰ ওপৰত বহুতে বহুত চেষ্টা কৰিও মানে শিক্ষাৰ ক্ষেত্ৰত পিছুৱাই থাকিবলগীয়া হয় আৰু জানিম আমি ধৰি লওক আপোনালোকৰ গাড়ী মটৰ ক্ষেত্ৰত বা তেনেকুৱা এটা সুখ ভোকৰ ক্ষেত্ৰত এইবিলাক বেলেগ বেলেগ ভিডিঅ' মই বাৰু বনাই থাকি থাকিম আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো চলাই তাৰমানে আপোনালোকে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ ন'টিফিকেশ্যন পাব আপোনালোকৰ মোবাইলত বাৰু মই বেছি দেৰি নকৰোঁ আপোনালোকৰ ইয়াতে টপিকবিলাক আলোচনা কৰি ল'ম প্ৰথমতে আমি জানি লওঁ যে ডাইৰেকশ্যন এই ডিছপ্লেখনত দেখিবলৈ পাৰিছে মই এনেকুৱাকৈ দুডাল লাইন ড্ৰ কৰি দিছোঁ তাৰমানে আমি ইয়াতে এজিউম কৰি ল'ম যে ওপৰৰ পিনে আছে নৰ্থ ডাইৰেকশ্যন তলৰ পিনে আছে আপোনালোকৰ ছাউথ ডাইৰেকশ্যন তাৰমানে আপোনালোকৰ ঘৰখনৰ এই চেণ্টাৰ পইণ্টটোৰ পৰা যাব লাগিব ঠিক আছে ইপিনে থাকিব ইষ্ট ডাইৰেকশ্যন পূৱ দিশ আৰু ইপিনে থাকিব ৱেষ্ট ডাইৰেকশ্যন বা পশ্চিম দিশ এনেকুৱা ধৰণে থাকিব ডাইৰেকশ্যনবিলাক ধৰা হ'ল এতিয়া আপোনাৰ ঘৰখন মই আপোনালোকক ইয়াতে মই দেখুৱাই দিলোঁ ছাপ'জ এইটো হৈ গ'ল আপোনাৰ একদম ধৰি লৈছোঁ যে স্কুৱাৰ টাইপৰ ঘৰ ঠিক আছে এনেকুৱাকৈ চাপ'জ ঘৰখন আছে থাকিলে ইয়াৰে নৰ্থ ছাইড হ'ল এইটো ছাইড চাউথ হ'ল এইটো চাইড বা দক্ষিণ দিশ হ'ল ওপৰৰ পিনে উত্তৰ দিশ ইপিনে থাকিলে আপোনালোকৰ ইষ্ট বা পূব দিশ আৰু ইপিনে থাকিব ৱেষ্ট বা পশ্চিম দিশ এতিয়া ঘৰখনৰ কোনটো ডাইৰেকশ্যনত কেনেকুৱাকৈ চাব লাগিব মই আপোনালোকক বুজাই দিম ওপৰৰ পৰা এটা মই এনেকুৱাকৈ ডটেড লাইন এটা ড্ৰ কৰি দিলোঁ তাৰমানে এই লাইনটো দেখুৱাই আছে ওপৰৰ পিনে নৰ্থ তলৰ পিনে চাউথ আৰু বাওঁহাটৰ পৰা সোঁহাটলৈকেও এনেকুৱাকৈ এটা ডটেড লাইন মই ড্ৰ কৰি দিলোঁ এইটো হৈ গ'ল আপোনাৰ ঘৰখনৰ ঘৰখনৰ মানে এইটো মই কেম্পাছৰ কথা কোৱা নাই বৰ্তমান কৈ আছোঁ ঘৰখনৰ কেম্পাছৰ কথাও চাব লাগিব কিছুমানৰ যদি কেম্পাছটো ডাঙৰ আছে ডাঙৰ থাকিলে ঘৰটোতো বহুত ডাঙৰকৈ বনাবলৈ প্ৰয়োজন নাথাকে চ' এক্সট্ৰা স্পেচেছ থাকিব এক্সট্ৰা মাটি থাকিব সেইখিনি ক্ষেত্ৰত আৰু অলপ বেলেগ ধৰণে চাবলগীয়া হ'ব ঠিক আছে মই ইয়াতে বাৰু আপোনালোকক দেখুৱাই দিলোঁ যে ইপিনে থাকিলে পূব দিশ ইপিনে থাকিলে পশ্চিম দিশ ইপিনে থাকিলে দক্ষিণ দিশ আৰু ইপিনে থাকিলে উত্তৰ দিশ ঠিক আছে চ' মুঠতে এতিয়া জানিবলৈ গ'লে ইয়াৰ পৰা এইকেইটা ডাইৰেকশ্যনে চাফিচিয়েণ্ট নহয় মাজতে আকৌ কেনেকুৱাকৈ হ'ব ইয়াতে আপোনালোকৰ মই আকৌ ড্ৰ কৰি দিলোঁ এটা লাইন এনেকুৱাকৈ কৰ্ণাৰ টু কৰ্ণাৰ ঠিক আছে ইপিনৰ পৰাও মই এনেকুৱাকৈ এটা লাইন ড্ৰ কৰি দিলোঁ আপোনালোকক মই যিমান পাৰোঁ ভালদৰে ড্ৰয়িং কৰি দিবলৈ ইচ্ছা কৰিছোঁ যাতে আপোনালোকৰ কনফিউজন নহয় এতিয়া নৰ্থ আৰু ইষ্ট ইয়াতে মই বাৰু বেলেগ কালাৰ এটা লৈ লৈছোঁ এতিয়া এইটো হৈ গ'ল নৰ্থ এইটো হৈ গ'ল ইষ্ট পূব আৰু উত্তৰৰ মাজত এই যিটো হ'ল এন ই এন ই মানে হৈছে উত্তৰ পূৱ বা এইটো হৈ গ'ল ইশান কোণ ঠিক আছে ঠিক তেনেদৰে আপোনালোকৰ এইটো হৈ গ'ল ইষ্ট আৰু এইটো হৈ গ'ল চাউথ চাউথ আৰু ইষ্টৰ মাজত এইটো কোৱা হৈছে চাউথ ইষ্ট বা এইটো হৈ গ'ল অগ্নিকোণ তাৰপিছত চাউথ এইফালে থাকিলে ৱেষ্ট বা পশ্চিম দিশটো থাকিলে এইপিনে চ' এছ ডব্লিউ তাৰমানে এইটো হৈ গ'ল আপোনালোকৰ ছাউথ ৱেষ্ট বা আপোনালোকৰ নৈত্য গুণ ঠিক আছে ঠিক তেনেদৰে নৰ্থ আৰু ৱেষ্টৰ মাজত এইটো হৈ গ'ল নৰ্থ ৱেষ্ট ডাইৰেকশ্যন ঠিক আছে এইটো হৈ গ'ল তাৰমানে বায়ুগুণ এতিয়া এইবিলাক কনচেপ্ট কিয় কৈ আছোঁ এইখিনি আজিৰ এই ভিডিঅ'টো বুজি চাওঁতে আপোনালোকক প্ৰয়োজন হ'ব ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে আপোনালোকৰ ধৈৰ্য ধৰি চাব আপোনালোকে নিশ্চয় বেনিফিটেড হ'ব যিসকলে মই অলপ আগতে কৈ থোৱা ফাইনেঞ্চিয়েল ৰিলেটেড প্ৰব্লেম পাই আছে তেওঁলোকৰ ক্ষেত্ৰতে এই ভিডিঅ'টো বিশেষকৈ বনোৱা হৈছে ঠিক আছে ইয়াতে আপোনালোকে চাব লাগিব যে প্ৰথম পইণ্টটো হৈ গ'ল আমি প্ৰথমতে লৈ ল'লোঁ যে এক নম্বৰত আমাৰ কি আছিলে যে ন' ফাইনেন্সিয়েল ষ্টেবিলিটি ইন লাইফ তাৰমানে আপোনালোকৰ জীৱনত টকা পইচা যিটো আহে বা খৰচ হয় ইনকাম আৰু এক্সপেণ্ডিচাৰ উপাৰ্জন আৰু খৰচ এই দুটা বস্তু খুব মানে হাইলি ফ্লাকচুৱেট কৰে তাৰমানে আপোনালোকৰ উপাৰ্জনটো মানে মসৃণ নহয় বা সমানে আহি নাথাকে বা খৰচটো এনেকুৱা হয় যে হঠাৎ বহুত খৰচ ওলাই যায় বিনা কাৰণত খৰচ কৰিবলগীয়া হয় এইবিলাক ক্ষেত্ৰত আপোনালোকে চাব পাৰিব লাগিব এতিয়া কি কৰিব প্ৰথমতে আপোনালোকে চাব লাগিব মই বাৰু এই ঘৰটো এটা সহজ ঘৰ হয় আপোনালোকৰ ঘৰটোৰ চেপটো বেলেগ হ'ব পাৰে সেই অনুযায়ী আপোনালোকৰ ডিগ্ৰী এংগল কোনটো ছাইডত মই যে ইয়াতে নৰ্থ বুলি যে লিখি দিছোঁ ইয়াতে আপোনালোকে দেখিবলৈ পাৰিছে নৰ্থ বুলি যে ইয়াতে লিখি দিছোঁ তাৰ মিনিংটো এইটো নহয় যে আপোনালোকৰ ইপিনে নৰ্থ হ'ব লাগিব ঠিক আছে বেলেগ ডাইৰেকশ্যন হ'ব পাৰে ইপিনে যে পূব লিখি দিছোঁ ইপিনে পূভ ডাইৰেকশ্যন হ'ব লাগিব বুলি কথা নাই আপোনালোকৰ টেন ডিগ্ৰী টুৱেণ্টি ডিগ্ৰী ফিফটি ডিগ্ৰী কিবা নহয় কিবা ডিগ্ৰী এংগলটো বেলেগ হৈ থাকিব পাৰে মই ইয়াতে এণ্ট্ৰেন্সৰ কথা কোৱাই নাই মই বাৰু প্ৰব্লেমবিলাক যেতিয়া চাম তেতিয়া ক'ম চ' আপোনালোকে পাৰিলে বাছ টো কনচালটেণ্টৰ থ্ৰোৰে এই ঘৰৰ প্ৰপাৰ গ্ৰীডিং গ্ৰীডিং মানে এই যিটো ডিগ্ৰী কোনটো ফালে কিমান ডিগ্ৰী এংগল হৈছে সেইটো আপোনালোকে চাই ল'ব পাৰে নহ'লে বা আজিকালি নিজৰ কম্পাছ বা মোবাইলত থকা কম্পাছৰ মাধ্যমেৰেও পাৰি কিন্তু মোবাইলৰ কম্পাছটো হাইলি একুৰেট নহয় ইয়াতে ধৰি লওক ফাইভ টু টেন ডিগ্ৰী ডিফাৰেঞ্চ আহিব পাৰে ডিপেণ্ডিং অন দ্য মেগনেটিক ফিল্ড মানে হয় যদি আপোনালোকৰ যদি ওচৰে পাঁজৰে লোহাৰ বস্তু যদি থাকে বা চুম্বকীয় পদাৰ্থ যদি থাকে তেতিয়াহ'লে মেগনেটিক ফিল্ডটো যেটা নিডল হয় তার মানে ডিফ্লেক্ট করে ঠিক আছে সো সে অল্প ভালদরে চাই লো লাগাব ফ্লোর মেপিং তো আপনার লাগবে আপনার এল শেপ হবো পে টিপ হব পে আপনার ইউ শেপ হব পে সো এইবিল বিভিন্ন ধরনের শেপ আছে সেই অনুসারে আপনার ঘরের সেন্টার বিন্দুটো তো অল্প বেলে বেলে হব হবো পে স্কোয়ার হলে বা রেক্ট্যাঙ্গুলার হলে খুব সহজ আপনাদের ডায়গনেল দুডাল ড্র করে যত ক্রস করব তাতে আপনার সেন্টার পয়েন্ট হবো ইয়াতে আপনার সেন্টার পয়েন্ট হয়েছে এই টু পয়েন্ট ঠিক আছে এইটো মই যে চেণ্টাৰত দেখুৱাই দিছোঁ এইটো হৈ গ'ল চেণ্টাৰ পইণ্ট এইটো ঘৰৰ ক্ষেত্ৰত আপোনালোকৰ ক্ষেত্ৰত বেলেগ হ'বও পাৰে মই এতিয়া কৈ আছিলোঁ যে ফাইনেন্সিয়েল ষ্টেবিলিটি টকা পইচাৰ ক্ষেত্ৰত যিটো এটা ধৰি লওক স্থিৰতা নাই স্থিৰতা মানে উপাৰ্জনৰ ক্ষেত্ৰত আজি চাপ'জ দহ হাজাৰ টকাৰ ইনকাম হ'ল কালিলৈকে দুশ টকা ইনকাম হৈছে এনেকুৱা হয় মানে খুব এক্সট্ৰিম ফ্লাকচুৱেশ্যন ঠিক আছে ছাপ'জ আপোনালোকৰ দোকান এখন আছে এদিন বহুত লাভ এদিন আকৌ কাষ্টমাৰে নাই বা দুদিন বহুত লাভ হয় বা চাৰিদিন আকৌ কাষ্টমাৰে নাই এনেকুৱা যদি হৈ থাকে তেতিয়াহ'লে আপোনালোকে চাব লাগিব যে পচিবল ৰিজন পচিবল ৰিজন মানে কি কাৰণে হ'ব পাৰে আপোনালোকৰ যিখন ঘৰ আছে ঘৰখনৰ হয়তো দক্ষিণ পূৱ দিশত আপোনালোকৰ কিটচেন আছে এতিয়া দক্ষিণ পূব বুলি ক'লে কোনটো চাইড কৈছিলোঁ এইটো ডাইৰেকশ্যনত তাৰমানে ঘৰখনৰ এইটো ডাইৰেকশ্যনত যদি আপোনালোকৰ যদি কিটচেন আছে তেতিয়াহ'লে আপোনালোকৰ এইটো প্ৰব্লেম হ'ব পাৰে তাৰমানে ফাইনেন্সিয়েল ষ্টেবিলিটি নোহোৱা হ'ব পাৰে ঠিক আছে নহ'লে বা এইটো হোৱা নাই বা ছাপ'জ এইবাৰ বেলেগ এটা ৰিজন কওঁ যে আপোনালোকৰ ছাউথ ৱেষ্টৰ পিনে এই যিটো ডাইৰেকশ্যন হ'ল এই যিটো ৱাল এইকেইখন হ'ল এইটো চাইডৰ ৱালত আপোনালোকে ৰঙা ৰং বা তেনেকুৱা ৰঙাৰ চেট বা ৰঙাৰ বিভিন্ন ধৰণৰ আপোনালোকৰ ছেট মানেটো বুজি পাইছে যে পাতল ডাঠ মেৰুণ কিবা কিবি আৰু বহুত ধৰণৰ কালাৰ থাকে মইতো সিমান নাজানো তথাপিও কৈছোঁ আৰু ৰঙাৰে এটা টাইপ যদি তেনেকুৱা কালাৰৰ যদি এইটো ডাইৰেকশ্যনত মই দেখুৱাই দিয়া অংক এইটো ডাইৰেকশ্যনত যদি ইউজ কৰে তেতিয়াহ'লেও আপোনালোকৰ ফিনেন্সিয়েল ষ্টেবিলিটিত প্ৰব্লেম হয় ঠিক আছে পিছত থার্ড পয়েন্ট মই বারে বারে এই কিয় কো যে ফাইনান্সিয়াল স্টেবিলিটির কারণে সাউথ ওয়েস্ট তো বহুত ইম্পর্টেন্ট সাউথ ওয়েস্ট তো আমার পিত্র ডাইরেকশন পিত্র মানে আমার এনসেস্টার্স আমার পূর্বপুরুষর ডাইকশন ঠিক আছে সো ইয়াতে যদি আপনার এই সাইডতে সাপোজ এই সাইডতে আপনার এন্ট্রেস আছে সাপোজ দোয়ার ইয়াতে আছে বা ইয়াতে আছে এনেকা ধরনের যদি ইন্ট্রেস থাকি যায় একজেক্টলি যদি সাউথ ওয়েস্টতে যদি এন্ট্রেস থাকে তো ফিনান্সিয়াল স্টেবিলিটি প্রবলেম হয় মানে ইনষ্টেবিলিটি আহে টকা পইচা অহাত প্ৰব্লেম হয় ৰিমেডি কিছুমান ক'ব পাৰিম কিন্তু মোৰ কথা শুনিয়ে আপোনালোকে ইয়াক এপ্লাই কৰাটো মই ধৰি লওক ঠিক বুলি নাভাবোঁ কাৰণ একজেক্টলি প্ৰপাৰ পজিশ্যন উলিয়াই লৈ ৰিমেডি কৰিব পাৰিলেহে ভাল নহ'লে আকৌ ইয়াৰে বেয়া পৰিণামো পাব পাৰে ৰিমেডি কি হ'ব আপোনালোকৰ যদি চোলা আছে চোলা মানে মইতো কৈছিলোঁ যে কিটচেন যদি আছে কিটচেনৰ তলত য'ত কিটচেনৰ মানে কিটচেনৰ তলত নহয় চলি চোলাটোৰ তলত বাৰ্ণাৰ যিটো হয় বাৰ্ণাৰৰ তলত আপোনালোকে হালধীয়া ৰঙৰ পাৰিলে নেচাৰেল ষ্ট'ন নেচাৰেল ষ্ট'ন মানে মই জেম ষ্টনৰ কথা কোৱা নাই ছাপ'জ চেপেটা এই টাইলছ বা মাৰ্বল টাইপৰ তেনেকুৱা যদি হালধীয়া ৰঙৰ বিচাৰিলে পাব ঠিক আছে গোটেই প্ৰপাৰ হালধীয়া পিয়'ৰলি হালধীয়া নাপাব পাৰে কিন্তু মেইনলি হালধীয়া মানে ৰঙৰ হ'ব যদি পায় তেতিয়াহ'লে আপোনালোকে তাতে ইউজ কৰিব যদি চিফ্ট কৰিব নোৱাৰে ঠিক আছে মই কৈছোঁ যে যদি কিটচেন আছে তাৰ পৰা চিফ্ট কৰিব পাৰিলে ভাল তাৰ পৰা আঁতৰাব পাৰিলে ভাল কোনটো ডাইৰেকশ্যনত নিব লাগিব অলৰেডি ভিডিঅ' বনাই থৈ দিছোঁ আপোনালোকে চাই ল'ব যদি নোৱাৰে কি কৰিব এই যিটো চোলা আছে বাৰ্ণাৰৰ তলত আপোনালোকে হালধীয়া ৰঙৰ ষ্ট'ন ষ্ট'ন মানে হৈছে নেচাৰেলি যিবিলাক পায় এক প্ৰকাৰ থাকে গ্ৰেনাইট থাকে যিটো গ্ৰীণ কালাৰৰ থাকিব পাৰে বা ব্লেক কালাৰৰো থাকে কিছুমান ঠিক আছে ঠিক তেনেকুৱা ধৰণৰ হালধীয়া ৰঙৰো পাব মাৰ্বল টাইপৰ বস্তু পাব চ' তেতিয়াহ'লে আপোনালোকে চোলাটোৰ তলত সেইটো পাৰি দিব পাৰে সেইটো টেম্প'ৰাৰিলো আপোনালোকে মানে ধৰি লওক আপোনালোকৰ চাটখন যিখন বনাইছে চাৰ্জাখনৰ ওপৰতো পাৰি ল'ব পাৰে ঠিক আছে তাৰপিছত দ্বিতীয় আৰু এটা প্ৰ মানে চাব পাৰে যে আপোনালোকৰ কালাৰিং কালাৰিং ৰুমটোৰ যিটো কালাৰ হয় সেই কালাৰটো আপোনালোকে মিলাব পাৰিলে ভাল হ'ব তাৰপিছত আপোনালোকৰ যিবিলাক জোন আছে আপোনালোকৰ ঘৰৰ যেতিয়া বাস্তু সমাধান কৰা যায় ৰিচেণ্টলি মই এটা দেখুৱাইছিলোঁ যে জনেল ষ্ট্ৰেংথ জনেল ষ্ট্ৰেংথ মানে কেনেকুৱাকৈ কোনটো ডাইৰেকশ্যনত কিমানখিনি এনাৰ্জী ষ্ট্ৰং হৈ আছে কিমানখিনি উইক হৈ আছে সেইটো অনুযায়ী কিছুমান আপোনালোকে তাৰমানে ঠিক কৰি ল'ব পাৰে এইটো আছিলে প্ৰথম প্ৰব্লেম এতিয়া আহিছোঁ দুই নম্বৰ প্ৰব্লেম দুই নম্বৰ প্ৰব্লেমটোৰ ক্ষেত্ৰত আপোনালোকে এতিয়া দেখিবলৈ পাৰিব ঠিক আছে মই বাৰু য়েল্ল' কালাৰটো ইউজ কৰিলোঁ প্ৰব্লেমটো হৈছে যে আপোনালোকৰ ধাৰ আছে বা লোন লৈ থৈছে কিন্তু ধাৰ পৰিশোধ কৰিব পৰা নাই তেতিয়া কি হ'ব মেইন ৰিজন হ'ব পাৰে যে এণ্ট্ৰেঞ্চ এনট্ৰেঞ্চৰ প্ৰব্লেম হ'ব পাৰে আপোনাৰ ঘৰখনৰ যিটো এণ্ট্ৰেন্স মেইন এণ্ট্ৰেন্স মুখ্য দুৱাৰ বা মেইন গেট এই দুটাই চাব লাগিব এই দুটাৰ ভিতৰত যিকোনো এটা মানে হয় মুখ্য দুৱাৰ মেইন দৰ্জাখন যিখন হয় যিফালেদি আপোনাৰ ঘৰটোত প্ৰৱেশ হয় নহ'লে বা আপোনালোকৰ যিটো কেম্পাছৰ গেট আছে কেম্পাছৰ গেটখন বা যিখন প্ৰৱেশ দুৱাৰ বুলি ক'ব পাৰি কেম্পাছটোত ঘৰত সোমোৱাৰ মেইন বিল্ডিংটোৰ কথা কোৱা নাই আমাৰ যিটো বাউণ্ডেৰী ৱালৰ গেট এইটো গে'ট নহ'লে বা আপোনালোকৰ ঘৰৰ যিটো মেইন গেট এই দুটাৰ ভিতৰত যিকোনো এবিধ দক্ষিণ বা দক্ষিণ দক্ষিণ পশ্চিম তাৰমানে এতিয়া চাব দক্ষিণটো বুজি পালেই যে আপোনালোকৰ মই ইয়াতে দেখুৱাই দিছোঁ হয় আপোনালোকৰ এইটো চাইডে দক্ষিণৰ ওচৰে পাঁজৰে আছে চাপ'জ এইখিনি এৰিয়াত আপোনালোকৰ যদি এই এৰিয়াটোত যদি আপোনালোকৰ যদি আছে যদি আপোনালোকৰ এণ্ট্ৰেঞ্চ আছে তেতিয়াহ'লে এনেকুৱা প্ৰব্লেম হ'ব পাৰে নহ'লে বা ছাউথ অফ চাউথ ৱেষ্ট তাৰমানে কেনেকুৱা এইটো হৈ গ'ল ছাউথ ৱেষ্ট এইটো হৈ গ'ল চাউথ ইয়াৰে মাজতে যদি আপোনালোকে চাই এইখিনি হ'ল চাউথ অফ চাউথ ৱেষ্ট এইখিনি ডাইৰেকশ্যন তাৰমানে আচলতে ক'বলৈ গ'লে এই এৰিয়াটোত যদি আপোনালোকৰ এণ্ট্ৰেন্স আছে ঘৰখনৰ তেতিয়াহ'লে আপোনালোকৰ এই যে ধাৰ পৰিশোধ কৰাৰ প্ৰব্লেম পাব ঠিক আছে এতিয়া চাব আপোনালোকৰ এণ্ট্ৰেন্সটো ক'ত আছে সেইটোৰ ওপৰত তেতিয়া আমি যেতিয়া আমি সূক্ষ্মভাৱে ডিগ্ৰী কেলকুলেট কৰি পেলাই চাম তেতিয়া সেই অনুযায়ী কিছুমান শক্তি চক্ৰৰ অনুযায়ী মানে যেতিয়া চাই ল'ম চালে তাৰমানে ওলাই যাব আপোনালোকে ঠিক তেনেকুৱা ধৰণে কিছুমান ৰিমেডিয়েল মিজাৰ্ছ ল'ব পাৰিব থাৰ্ড এতিয়া তিনি নম্বৰ আপোনালোকৰ প্ৰব্লেমটোৰ ক্ষেত্ৰত আহিছোঁ তিনি নম্বৰ প্ৰব্লেম কি হ'ব পাৰে তিনি নম্বৰ প্ৰব্লেমটো হৈছে যে আপোনালোকে প্ৰমিছ চেলাৰী পোৱা নাই যিমানখিনি আপোনালোকে দৰমহা পাব লাগে সিমানখিনি পোৱা নাই এতিয়া কেনেকুৱাকৈ পাব ঠিক আছে চ' ক'ত কি প্ৰব্লেম হৈ থাকিব পাৰে আপোনালোকক কষ্ট বহুত কৰোৱাই বছে বহুত মানে কষ্ট কৰোৱাই বহুত প্ৰেছাৰো দিয়ে আপোনালোকক দিনে ৰাতি কাম কৰোৱাই আছে কিন্তু সেই হিচাপত দৰমহা পোৱা নাই তেতিয়া কি কৰিব আপোনালোকৰ ইয়াৰ সম্ভাব্য ৰিজন মানে কাৰণ হ'ব পাৰে যে আপোনালোকৰ পশ্চিমৰ পিনে এই যিটো ডাইৰেকশ্যন চাপ'জ এই এৰিয়াটোত আপোনালোকৰ নিশ্চয় টয়লেট থাকিব লাগিব এই এৰিয়াটোত টয়লেট থাকিব পাৰে এই এৰিয়া যিটো কৈছোঁ এইটো চাইডত আপোনালোকৰ টয়লেট থাকিব লাগিব হয় টয়লেট মানেটো বুজিব পাৰিছে যে পায়খানা বা আপোনালোকৰ লেট্ৰিন বুলিও ক'ব পাৰি চ' আপোনালোকৰ এইটো ডাইৰেকশ্যনত হৈ আছে নহ'লে বা ৱেষ্ট অফ চাউথ ৱেষ্টৰ পিনে আপোনালোকৰ গ্ৰীণ কালাৰ আছে ৱেষ্ট অফ চাউথ ৱেষ্ট মানে কি আপোনালোকক মই বাৰু ইয়াতে দেখুৱাই দিলে সুবিধা হ'ব চ' ৱেষ্ট অফ চাউথ ৱেষ্ট মানে কেনেকুৱাকৈ কেলকুলেট কৰিব এইটো হৈ গ'ল ছাউথ ৱেষ্ট সেইটো হৈ গ'ল ৱেষ্ট আৰু ৱেষ্ট অফ চাউথ ৱেষ্ট মানে ইয়াৰে মাজতে ঠিক আছে তাৰমানে এইটো চাইডত মই যিখিনি এৰিয়া দেখুৱাই দিছোঁ এইটো চাইডত আপোনালোকে নিশ্চয় গ্ৰীণ কালাৰ ইউজ কৰি আছে তেতিয়াহ'লে এইটো প্ৰব্লেম হয় ঠিক আছে তেতিয়াহ'লে আপোনাৰ কি হ'ব যে আপোনালোকে কষ্ট বেছি কৰিব কিন্তু ফল কমি যায় থাকে এই যিটো এৰিয়াত মই বাৰু এটা গ্ৰীণ কালাৰে ইয়াতে দেখুৱাই দিছোঁ এইটো এৰিয়াত আপোনালোকে নিশ্চয় গ্ৰীণ কালাৰ ইউজ কৰি আছে ঠিক আছে এইটো চাইডত কিবা নহয় কিবা বস্তু মেজৰ বস্তু এটা ৰাখি থৈ দিছে আপোনালোকৰ গ্ৰীণ কালাৰ ইউজ হৈ আছে তাৰপিছত আৰু এটা বাৰু কাৰণে হ'ব পাৰে আপোনালোকৰ যিটো প্ৰব্লেম হৈ আছে যে আপোনালোকে যিমানখিনি কষ্ট কৰিছে সিমানখিনি ফল পোৱা নাই তাৰ আৰু এটা সম্ভাৱ্য ৰিজন হৈছে যে আপোনালোকৰ যিটো ঘৰৰ এণ্ট্ৰেঞ্চ আছে ঘৰৰ এণ্ট্ৰেন্সটো আপোনালোকৰ পূৱৰ পিনে আছে একজেক্টলি পূৱৰ ইয়াতে আছে তেতিয়াহ'লেও আপোনালোকৰ কি হ'ব যিমানখিনি কষ্ট কৰে সিমানখিনি আপোনালোকৰ ফল পোৱাত ব্যৰ্থ হ'ব এতিয়াতো আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন উঠিছে যে পূৱৰ পিনৰ এণ্ট্ৰেঞ্চত প্ৰব্লেম কেনেকৈ হ'ব পাৰে পূবটো এটা খুব শুভ দিশ ঠিক আছে বহুত ভাল দিশ হয় মইতো বেয়া বুলি কোৱা নাই কিন্তু পূবৰ পৰাই যেতিয়া ইষ্ট অফ চাউথ ইষ্টৰ পিনে অলপ শ্লাইটলি আহি যায় তাৰমানে এই চাউথ ইষ্টৰ যদি এইখিনি পজিশ্যনত আপোনাৰ যদি আপোনালোকৰ এণ্ট্ৰেঞ্চ বা আপোনালোকৰ ঘৰৰ মুখ্য যদি গেট হৈ আছে তেতিয়াহ'লে কিন্তু আপোনালোকে প্ৰব্লেম পাব মই যিখিনি দেখুৱাই দিছোঁ আকৌ এবাৰ হাইলাইট কৰি দেখুৱাই দিছোঁ যে এই এৰিয়াটোত যদি আপোনালোকৰ গেট আছে এই এৰিয়াটোত তেতিয়াহ'লে আপোনালোকে কিন্তু প্ৰব্লেমটো পাব এই এৰিয়াটোত ঠিক আছে কি প্ৰব্লেম পাব যে আপোনালোকে যিমান কষ্ট কৰে সিমান হিচাপত ফল নাপায় ব্যৱসায়েই হওক বা চাকৰিয়ে হওক এতিয়া কৰিব কি পাৰে কৰাৰ ভিতৰত আপোনালোকৰ চলিউচন বা যিটো ৰিমেডিয়েল মিজৰচ হয় মই বাৰে বাৰে কওঁ যে ৰিমেডিয়েল মিজৰ্চ সদায় সম্পূৰ্ণৰূপে এনালাইচিছ কৰি কৰিব লাগে তথাপিও মই আপোনালোকক সম্ভাৱ্য চলিউচন দি দিছোঁ আপুনি যদি নিজস্বভাৱে কেলকুলেট কৰি উলিয়াব পাৰে সঠিকভাৱে যদি উলিয়াব পাৰে বুলি ভাবে তেতিয়াহ'লে এপ্লাইও কৰিব আপোনালোকৰ স্পেচ চাৰ্জাৰী বা আপোনালোকৰ যিটো স্পেচ হয় য'ত আছে সেই একজেক্টলি ই ওৱান ই টু ই থ্ৰী ই ফ'ৰ বা আপোনালোকৰ ডব্লিউ এছ ডব্লিউ যিটো হয় ৱেষ্ট অফ চাউথ ৱেষ্ট তাৰে ওপৰত ভিত্তি করে যিটোৱে ৰিজন হব পাৰে আপোনালোকৰ বোলে টয়লেট আছে আপোনালোকৰ পশ্চিমৰ পিনে পশ্চিমৰ পিনে টয়লেট থাকিলে কি হব টয়লেটের যদি আপোনালোকৰ যদি ৰেড কালাৰ ইউজ কৰি আছে যদি আপোনালোকৰ যদি ব্লেক কালাৰ ইউজ কৰি আছে প্ৰব্লেম হব সো কিছুমান কালাৰিং মেথড আছে কিছুমান চাৰ্জাৰী মেথড আছে বা কিছুমান এলিমেন্টাল ষ্ট্ৰিপ মেথড আছে ষ্ট্ৰিপ মানে গম পাইছে যে গ্ৰীণ কালাৰৰ টেপ থাকে ব্লু কালাৰৰ টেপ থাকে এতিয়া ডাইরেকশন অনুযায়ী যিটো ডাইৰেকশ্যনৰ যিটো কালাৰ হয় যিটো কালাৰ হয় সেইটো ডাইৰেকশ্যনত যদি ইউজ কৰা যায় এটা বিশেষ পদ্ধতিত তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা সমাধান পাব পাৰিব তাৰপিছত আপোনালোকৰ যদি এণ্ট্ৰেন্সটো যদি খুব বেয়া জেগাত আছে ছাপ'জ ইষ্ট অফ চাউথ ইষ্টৰ এই যিটো এৰিয়া বুলি কৈছিলোঁ তাৰমানে ইষ্টৰ পৰা শ্লাইটলি চাউথ ইষ্টৰ পিনে সেই এৰিয়াটোত যদি আপোনালোকৰ যদি গেট আছে বা এণ্ট্ৰেন্স আছে তেতিয়াহ'লে কি কৰিব পাৰিলে বন্ধ কৰি দিয়ক কাৰণ এইটো ডাইৰেকশ্যন হ'ল এংজাইটিৰ ডাইৰেকশ্যন হয় আপোনালোকৰ এইটো ডাইৰেকশ্যনত তাৰমানে অস্থিৰতাৰ ডাইৰেকশ্যন হয় ঠিক আছে চ' এইটো আছিলে থাৰ্ড প্ৰব্লেম এতিয়া জানো হওক ফ'ৰ্থ প্ৰব্লেম ভিডিঅ'টো অলপ দীঘল হ'ল বাৰু আপোনালোকে ফাষ্ট ফৰৱাৰ্ড কৰিও চাব পাৰে বুজি নাপালে দ্বিতীয়বাৰো চাব পাৰে আপোনালোকৰ কাৰণে নিশ্চয় বেনিফিটেড হ'ব এতিয়া চবকেতো আমাক লাগে যে আমাক বেছিকৈ উপাৰ্জন কৰিবলৈ আমি বিচাৰোঁ বেছিকৈ উপাৰ্জন যদি কৰিব বিচাৰোঁ তেতিয়াহ'লে কি হ'ব আমি চাব লাগিব কেচফ্ল' ডাইৰেকশ্যন কেচ ফ্ল' মানে হৈছে টকা পইচা যিফালৰ পৰা আহে যিটো লক্ষীৰ ডাইৰেকশ্যন বুলি কোৱা হয় বা আৰু লগতে আপোনালোকৰ চাব লাগিব অপৰচুনিটি অপৰচুনিটি মানে হ'ল উত্তৰ দিশটো মই বাৰু ইয়াতে দেখুৱাই দিছোঁ যে আপোনালোকৰ চাব লাগিব ছাউথ ইষ্ট ডাইৰেকশ্যনটো এইটো চাব লাগিব উত্তৰ দিশটো চাব লাগিব আৰু আপোনালোকৰ যিটো এনচেষ্টাৰৰ দিশ এইটো চাইড চাব লাগিব এইকেইটা দিশত আপোনালোকৰ প্ৰব্লেম থাকিব নালাগিব তাৰমানে আপোনালোকৰ এই সাইডত যদি এন্টি এলিমেন্ট আছে বা অপজিট কালার ইউজ করেছে কিছু না লগা বস্তু আছে জিফালে যদি পানি লাগে পানী নাই বা জিফালে যদি জুই থাকিব লাগে আপনি পানী বয়ে আছে পানী ব্লকেজ হৈ আছে তেতিয়া হল এবিলাক প্রবলেম হয় সো আপোনালোকে কৰিব কি লাগিব যে সাউথ ইস্ট দক্ষিণ পূব দিক আছে এই সাউথ ইস্ট ডাইরেকশনটা নহলে বা আপোনালোকৰ সাউথ ওয়েস্ট তো ঠিক আছে साउथ वेस्ट ডাইরেকশন যেতো পিতৃ ডাইরেকশন साउथ ईस्ट ডাইরেকশন তো অল ক্যাশ ফ্লো ডাইরেকশন আর উত্তর দিকত হৈছে আপনাৰক মানি অপৰচুনিটিৰ ডাইরেকশন এই তিনিটা ডাইরেকশনৰ যেতো ষ্ট্ৰেংথ হয় হেতু বঢ়াব লাগিব ঠিক আছে এটো আছিলে 9.5 নম্বৰ আমাৰ প্ৰবলেম পাঁচ নম্বৰ প্ৰবলেমটো আকৌ এতিয়া আকৌ মই দেখুৱাইছো পাঁচ নম্বৰ প্ৰবলেমটো হৈছে যে sofreing ফ্ৰম financial losses তাৰ মানে হৈছে যে আপনালকৈ টকা পইছা ৰিলেটেড মানে লছ হৈ আছে কিছুমান লছ মানে কেনেকুৱা অনিচ্ছাকৃতভাৱে খৰচ কৰিবলগীয়া হৈ আছে বা কিছুমান নলগা কামতো এক্সট্ৰা খৰচ কৰিবলগীয়া হৈ আছে তেতিয়াহ'লে ফাইনেন্সিয়েল লছ মানে যিকোনো কাৰণে হ'ব পাৰে ছাপ'জ আপোনালোকে শ্বেয়াৰ মাৰ্কেটত পইচা লগাই থৈছিলে চব ডুব গ'ল এইটো এটা লছ ফাইনেন্সিয়েল লছ আপোনালোকে ক'ৰবাত বোলে যোৱা চাৰ্টা লাটাৰী কৰি হ'লেও খেৰা মানে গ'ল এইবিলাকো প্ৰব্লেম হ'ব পাৰে ঠিক আছে ইয়ার সম্ভাব্য রিজন কি হব যে এটা হৈছে যে এন্ট্রেন্স ইন দ্য সাউথ ইষ্ট সাউথ ইষ্টত যদি একজেক্টলি যদি প্রপারলি যদি পৰি আছে আসে হ'ল আপোনালোকৰ এই হব হ'ব পারে এটা প্রথম রিজন নেক্সট হব পাৰে পারে যেটা সাউথ ইষ্টৰ পিনে ব্লু কালার বা ব্লেক কালার এনেকুৱা ধরনের এইটো ডাইরেকশন এই যেটো এরিয়া আছে এই এরিয়া ব্লু বা ব্লেক কালার আপনাদের ইউজ কৰি আছে নহলে বা আপোনালোকৰ যিটো ছাউথ ছাউথ ৱেষ্ট ডাইৰেকশ্যন যিটো এছ এছ ডব্লিউ ডাইৰেকশ্যন চাউথ অফ চাউথ ৱেষ্ট এইটো যিটো ডাইৰেকশ্যন হ'ল এইটো ডাইৰেকশ্যনত আপোনালোকে নিশ্চয় টোপনি মাৰি আছে বা এইটো ডাইৰেকশ্যনত আপোনালোকে মেইনলি আপোনালোকে টকা পইচা থৈ দিছে মানে ছেভিংছ কৰি ৰাখিছে তেতিয়াহ'লে এতিয়া ইয়াতে প্ৰব্লেম হ'ব নহ'লে বা আপোনালোকৰ ইয়াতে বেডৰুম বনাই আছে চাউথ চাউথ ৱেষ্ট ডাইৰেকশ্যনত এইখিনি এৰিয়াত চাপ'জ আপোনালোকে বেডৰুম বনাই কিনে ইয়াতে টোপনি মাৰি আছে তেতিয়াহ'লেও এইটো প্ৰব্লেম হ'ব পাৰে য'ত আপোনালোকৰ হিউজ লছ হৈ থাকে কম্পিউটাৰ ৰাখিব ৰাখিছে যদি এইটো ডাইৰেকশ্যনত ছাউথ অফ চাউথ ৱেষ্ট তেতিয়াহ'লেও আপোনালোকৰ মানে ডিচিশ্যন মেকিঙত ফাইনেন্সিয়েল ডিচিশ্যন মেকিঙত প্ৰব্লেম হ'ব নহ'লেবা আপোনালোকৰ যদি ই এছ চি যিটো ডাইৰেকশ্যন হয় ইষ্ট অফ চাউথ ইষ্ট মানে পূব দক্ষি দক্ষিণ পূৱ ইষ্ট চাউথ ইষ্ট এইটো ডাইৰেকশ্যনত যদি আপোনালোকে ইয়াতে যদি মিৰৰ বা যদি আপোনালোকে আইনা ৰাখিছে মুখ চাবৰ কাৰণে তেতিয়াহ'লে আপোনালোকৰ এনেকুৱা প্ৰব্লেম হ'ব পাৰে এতিয়া কৰিব কি কৰা চলিউচনৰ ভিতৰত প্ৰথম কথা হৈছে যদি এণ্ট্ৰেন্সটো যদি প্ৰব্লেম হৈ আছে তেতিয়াহ'লে ব্লকে কৰি দিয়া ঠিক আছে শক্তি শক্তি চক্ৰটো চাব লাগিব কালার তো যদি প্রবলেম হয় আছে তেতে হলে কালার তো মানে চেঞ্জ করিব লাগিব বা কেটাবা এনলাইটেনিং করিব লাগিব বাল্ব লগব পারে কিছমন টেপ লগব লগব পারে এনেকটা ধরন সলিউশন আছে জোনেল ষ্ট্ৰেংথ যিটো আপোনাৰ জোনত আপোনালোকৰ যিটো বস্তু কৰি আছে সেইটো জোনেল ষ্ট্ৰেংথটো চাব লাগিব চাউথ ৱেষ্টটো আপোনালোকক যদি পাৰে অলপ ৰিল'কেট কৰিব পাৰিলে বেছি ভাল হ'ব আপোনালোকৰ যদি বেড আছে বিচনা আছে চাউথ চাউথ ৱেষ্টৰ পৰা এছ এছ ডব্লিউৰ পৰা এছ ডব্লিউ অৰ্থাৎ দক্ষিণ পশ্চিমলৈকে আপোনালোকক যদি আনিব পাৰে তেতিয়াহ'লে বেছি ভাল হ'ব নহ'লে বা আৰু এটা কাম কৰিব পাৰে আপোনালোকৰ যদি উত্তৰৰ পিনে উত্তৰৰ পিনে আপোনালোকে মন্থন বা মানে সাগৰ মন্থন টাইপৰ তেনেকুৱা ধৰণৰ ব্লু কালাৰৰ যদি ইমেজ ইউজ কৰিব পাৰে হলে ভাল হব যদি এইটো উত্তৰ পূবৰ পিনে বা উত্তৰৰ পিনে থাকে তেতিয়াহ'লেতো ভাল বেলেগ চাইডে থাকিলে বা ছাউথ ইষ্টৰ পিনে থাকিলে চাউথ চাউথ ৱেষ্টৰ পিনে থাকিলে ই এছ চিৰ পিনে থাকিলে তেতিয়াহ'লে প্ৰব্লেমেটিক হয় চ' ইমানখিনিয়ে আছিলে প্ৰব্লেম পচিবল ৰিজন আৰু সমাধান চলিউচন ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে বা ঘৰৰ বাছটো সমাধান বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ